জীবনত মোৰ তিনিটা বিশেষ ইচ্ছা আছিল। এক নম্বৰ, চুলিত টকলা কৰি কটা, এযোৰ ক'লা ড্ৰেছ পিন্ধা আৰু আৰু পগলা হোৱা। মোৰ প্ৰথমটো ইচ্ছা পূৰণ হৈছে। মই এই মিড চামাৰ নাইটছ ড্ৰিম নাটকখন কৰোঁতে তাত পক কেৰেক্টাৰটো কৰিছিলোঁ আৰু আৰু সেই কেৰেক্টাৰটোৰ কাৰণে মই 7 বাৰমান চুলি টকলা কৰিছিলোঁ। আৰু আৰু মোৰ দ্বিতীয়টো ইচ্ছা, এযোৰ ক'লা ড্ৰেছ পিন্ধা, সেয়াও মোৰ পূৰণ হৈছে। বৰ্তমান মোৰ ওচৰত আছে এটা ক'লা পেণ্ট, এযোৰ ক'লা জোতা আৰু এটা ক'লা চাৰ্ট। আনকি মোৰ মোবাইলটো ক'লা, মোৰ সেই কাষত ওলমাই লোৱা বেগটো ক'লা। আৰু মোৰ তৃতীয়টো ইচ্ছা, পগলা হোৱাৰ। আধা আধি পূৰণ হৈছে। ঘৰৰ মানুহেতো মোক আধা পাগল বুলিয়ে কয়। এবাৰ কি হ'ল জানে, এখন ৰেষ্টুৰেণ্টত চাহ খাবলৈ বহি আছোঁ। ওচৰৰ টেবুলত আৰু মানুহ আছে, মোৰ ওচৰত মোৰ গাৰ্লফ্ৰেণ্ড বহি আছে। ওচৰৰ টেবুলখনৰ ল'ৰা ছোৱালীকেইটাই ইমান জোৰেৰে কথা পাতিছে, এটা সময়ত গৈ মই অতিষ্ঠ হৈ পৰিলোঁ আৰু মোৰ ভিতৰি ভিতৰি ইমান খং উঠিছিল যে মোৰ চিঞৰিবলৈ মন গৈছিল। আৰু মই মোৰ গাৰ্লফ্ৰেণ্ডৰ কাণে কাণে ফুচফুচাই সুধিলোঁ, মোৰ চিঞৰিবলৈ মন গৈছে, কি কৰোঁ? তাই ক'লে, চিঞৰক। তাই হয়তো ভবা নাছিল যে মই কি কৰিম। মই দীঘলকৈ উশাহ টানি ল'লোঁ। প্ৰকাণ্ড চিঞৰ মাৰিলোঁ, কমেও 10-15 ছেকেণ্ডৰ কাৰণে গোটেই ৰেষ্টুৰেণ্টখন নিস্তব্ধ হৈ পৰিল। গোটেই মানুহবোৰে মোৰ ফালে ঘূৰি ঘূৰি চাইছে, বহুত কথা পাতিছে। কোনোবাই কৈছে ইয়াৰ ফাষ্টেশ্যন নিকালিছে। আৰু 15 ছেকেণ্ডৰ পিছত মই ক'লোঁ, আপোনালোকৰ ডাঙৰ ডাঙৰকৈ কথা পাতিবলৈ মন গৈছিল, পাতিলে, আৰু মই মোৰ চিঞৰিবলৈ মন গৈছিল, গতিকে মই চিঞৰিলোঁ। বাচ, আপোনালোকে কণ্টিনিউ কৰক। ইয়াৰ পৰাতো বহুতেই মোক বহুদিনলৈকে পাগল বুলিয়েই ভাবি থাকিল। হয়তো মই সম্পূৰ্ণ পাগল নহ'লেও আধা পাগল হৈছোঁ। কিন্তু আচল কথাটো কি জানে, মই সম্পূৰ্ণ পাগল হোৱাৰ আগতে মোৰ আৰু এটা ইচ্ছাই মোৰ মূৰত বাঁহ লৈছে। ছুইচাইড, মোৰ ছুইচাইড কৰিবলৈ মন গৈছে। আৰু মই মোৰ সেই ইচ্ছা আজি পূৰণ কৰিম। খন্তেক পিছতে এই ৰছীডালৰ চুঁচটো মোৰ ডিঙিত ভৰাই ল'ম আৰু মই এই গছজোপাৰ ওপৰলৈ উঠি গৈ ওপৰৰ পৰা জাপ মাৰি দিম। এই ৰছীডালৰ চুঁচটোৱে মোৰ ডিঙিত চেপা মাৰি ধৰিব, মোৰ উশাহ লোৱাত কষ্ট হ'ব, মোৰ গাল মুখবোৰ ৰঙা পৰিব আৰু মোৰ হাত ভৰিবোৰ কঁপিব। আৰু এনেদৰে খন্তেক পিছতে মোৰ গোটেই দেহটো নিথৰ হৈ পৰিব। মোৰ দেহটো নিথৰ হৈ পৰিব। নহয় নহয়,
এই পাগল হোৱা আৰু সুইচাইড কৰিবলৈ মন যোৱাটো এইটো ইচ্ছা হ'ব নোৱাৰে। এইটো এইটো এটা সমস্যা, ই মানসিক সমস্যা। পৃথিৱীত পৃথিৱীত প্ৰতিটো সমস্যাৰে সমাধান আছে, কিন্তু কিন্তু মোৰ এই সমস্যা দুটাৰ সমাধান কি? মোৰ এই সমস্যা দুটা ডাঙৰ কথাটো কি জানে? মোৰ এই সমস্যা দুটাৰ সমাধান মই বিচাৰি পাইছোঁ। মোৰ এই সমস্যা দুটাৰ সমাধান কি জানে? এক্টিং, এক্টিং, এক্টিঙৰ জৰিয়তে আমি সকলো কৰিব পাৰোঁ। মই ইচ্ছা কৰিলে মৰিব পাৰোঁ, ইচ্ছা কৰিলে পাগল হ'ব পাৰোঁ, ইচ্ছা কৰিলে মই ডক্টৰ হ'ব পাৰোঁ, মই ইঞ্জিনিয়াৰ হ'ব পাৰোঁ, মই পাইলট হ'ব পাৰোঁ। এক্টিং, মোৰ এই সমস্যা দুটাৰ সমাধান এক্টিং। Act!